সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে কচুতলী, কচুতলীৰ ওচৰা ওচৰি ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ। সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলৈ তাত উচ্চেদ কেলৈ কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰী, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰী সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে কচুতলী, কচুতলীৰ ওচৰা ওচৰি ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ। সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলৈ তাত উচ্ছেদ কেলৈ কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰী, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰী সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে কচুতলী, কচুতলীৰ ওচৰা ওচৰি ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ। সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলৈ তাত উচ্ছেদ কেলৈ কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰী, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰী সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে কচুতলী, কচুতলীৰ ওচৰা ওচৰি ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ। সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলৈ তাত উচ্ছেদ কেলৈ কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰী, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰী সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে? সমতা পথাৰ আপোনাৰ আমাৰ ক'ত আছিলে কচুতলী, কচুতলীৰ ওচৰা ওচৰি ওপৰত আপোনাৰ কচুতলী, তলত আপোনাৰ সমতা পথাৰ। সমতা পথাৰতে ষ্টাৰ চিমেণ্টে নিজৰ ফেক্টৰীবোৰ বনাই আছে। কেলৈ তাত উচ্ছেদ কেলৈ কৰা নাই? ট্ৰাইবেল বেল্টৰ যোনটো ৰুল আৰু ৰেগুলেশ্যন আছে তাত লিখা আছে যে 1980ৰ আগত যোনকেইটা নন ট্ৰাইবেল মানুহ আছে সিহঁতক থাকিব দিব, কিন্তু 1990ৰ পিছত অকল ট্ৰাইবেল মানুহে তাত থাকিব পাৰে। আৰু যোনবিলাক আপোনাৰ তাত ইণ্ডাষ্ট্ৰী হ'ব সেইটো হেণ্ডলুম ইণ্ডাষ্ট্ৰী, আৰু যোনকেইটা ট্ৰাইবেলৰ পুৰণি সিহঁতৰ যোনটো ট্ৰেডিশ্যনেল যোনবিলাক ইণ্ডাষ্ট্ৰী সেইটোৱে হ'ব পাৰে। কিন্তু এনেকুৱা ঠাইত এটাত সিহঁতে ষ্টাৰ চিমেণ্টক অসম চৰকাৰে কেনেকৈ পাৰ্মিশ্যন দিলে আৰু এক্সপানশ্যনৰো পাৰ্মিশ্যন দিছে?